হাতত দহ টকা এটা লৈ ৰাতিপুৱাই দোকানলৈ বুলি ওলালো দহ টকীয়া মেৰি গ'ল্ড বিস্কুট আনিবলৈ যাওঁ এই বিস্কুটটো আচলতে মোৰ বাবে নহয় তমৰ বাবেহে আনিবলৈ গৈছো দহ টকীয়া মেৰি গ'ল্ড বিস্কুটটো আমাৰ তমৰ একেবাৰে ফেভৰেট বিস্কুট হয় দোকানৰ পৰা বিস্কুট লৈ মই লগে লগে ঘৰলৈ বুলি উভতিলো কাৰণ মোৰ আজি এটা এক্সাম আছিলে আৰু সেই এক্সামটো দিবলৈ বুলি আমি দুটা ওলালো এয়া আমাৰ আকাশখন চাওকচোন কিমান ধুনীয়া লাগিছে আৰু এই ডাৱৰখিনি বহুত দেৰি পৰা আমাৰ লগতে গৈ আছে পৰীক্ষা দি মেলি আজৰি হৈ মই আহি লিটি এটা খাই আছো দছ টকীয়া আৰু এয়া হৈছে তিলক ইয়াৰ লগতে গৈছিলোঁ ই বহুত দিনৰ মূৰত মোক দহ টকীয়া লিচি খুৱাইছে সেইকাৰণে বোলে তাক ধুনীয়াকৈ ভিডিঅ'ত উঠুৱাব লাগে তিনি ঘণ্টীয়া পৰীক্ষা দি দহ টকীয়া লিচিটো খাই মই ঘৰলৈ বুলি উভতিলো আৰু ইমানেই ভাগৰ লাগিলে নহয় ভিডিঅ'টো কণ্টিনিউ কৰিব নোৱাৰিলো আৰু আজি হৈছে নেক্সট ডে আৰু মই ওলাইছো নামঘৰলৈ বুলি যিহেতু নামঘৰলৈ বাহঁতৰ লগত যাম সেইকাৰণে বাহঁতৰ ঘৰত সোমালোঁ আৰু চাওকচোন কুকুৰটোৱে ইমান ধুনীয়া পোৱালি দুটা দিলে আৰু বাহঁতৰ ঘৰৰ পৰা ওলাই গলো নামঘৰলৈ বুলি নামঘৰত পোনে পাই ভৰিকেইটা তিয়াই ললো আৰু নামঘৰত এনেদৰে চাকি জ্বলাই সেৱা ল'লোঁ আৰু আজি ভিডিঅ'টো সামৰিবলৈ হ'ল আপোনালোকে যদি মোক নতুনকৈ চাই আছে ফ'ল' কৰি ল'বলৈ নাপাহৰিব নতুন এটা ভিডিঅ'ত আকৌ লগ পাম আজিলৈ ইমানেই ধন্যবাদ